নমস্কাৰ। আজিৰ বিষয়ভাগ হ'ল সত্য, তেতা, দাপৰ আৰু কলি যুগৰ পিতৃ মাতৃ কোন। এই চাৰি যুগৰ ভিতৰত শ্ৰেষ্ঠ কোন? সত্য, তেতা, দাপৰ আৰু কলি যুগৰ পিতৃ হ'ল ব্ৰহ্মা, মাতৃ হ'ল সাবিত্ৰী দেৱী। ব্ৰহ্মাদেৱে তেওঁলোকক সময়চক্ৰ বা কালচক্ৰ হিচাপে এই চাৰি পুত্ৰক জন্ম দিয়ে। এওঁলোক ডাঙৰ হৈ অহাৰ পিছত চাৰিও ভাতৃয়ে আলোচনা কৰিছিল যে আমি চাৰিজনৰ ভিতৰত শ্ৰেষ্ঠ কোন। এই আলোচনা চক্ৰই চাৰিওৰ মাজত সংঘাতৰ সৃষ্টি হ'ব ধৰিলে। কাৰো কথা কোনেও নমনা হ'ল। আনকি পিতৃ মাতৃয়েও মীমাংসা কৰিব নোৱাৰা হ'ল। পিতৃয়ে উপায় নাপায় চাৰিওকে কৈলাশৰ দেৱাদিদেৱ মহাদেৱৰ ওচৰলৈ যাবলৈ ক'লে। তেওঁৱেই তোমালোকৰ এই সংঘাতৰ জুইকুৰা নুমুৱাব পাৰিব। পিতৃবাক্য পালন কৰি চাৰিও কৈলাশৰ দেৱাদিদেৱ মহাদেৱৰ ওচৰ পালেগৈ আৰু তেওঁক দৰ্শন কৰি প্ৰাৰ্থনা জনালে। মহাদেৱে অহাৰ কাৰণ সোধাত বিষয়টো অৱগত কৰিলে। মহাদেৱে বিষয়টো বুজি পোৱাৰ পিছত প্ৰথমে সত্যযুগক সুধিলে, তুমি কোৱা কেনেকৈ শ্ৰেষ্ঠ বুলি প্ৰমাণ কৰিছা, মোক অৱগত কৰা। তেতিয়া সত্যযুগে ক'লে, প্ৰভু, মোৰ ৰাজত্ব কালত মানুহৰ আয়ুস 1,00,000 বছৰ আৰু উচ্চতা হাতে 21 হাত আৰু মানুহবোৰ বহু পৰাক্ৰমী আছিল। প্ৰভু, সেইকাৰণেই মই শ্ৰেষ্ঠ। তোমাৰ কথা শুনিলোঁ। তেতা যুগে কোৱা, তুমি কেনেকৈ শ্ৰেষ্ঠ বুলি প্ৰমাণ কৰিছা, কোৱা। প্ৰভু, মোৰ ৰাজত্ব কালত মানুহৰ আয়ুস আছিল 10,000 বছৰ আৰু ওখ বা উচ্চতা আছিল 14 হাত। মোৰ প্ৰজাসকল বহুত পৰাক্ৰমী আছিল, সেইবাবে ময়ে শ্ৰেষ্ঠ। তোমাৰ কথা শুনিলোঁ। এতিয়া দাপৰ যুগে কোৱা, তুমি কেনেকৈ শ্ৰেষ্ঠ বুলি প্ৰমাণ কৰিছা। প্ৰভু, মোৰ ৰাজত্ব কালত প্ৰজাসকলৰ আয়ুস আছিল 1,000 বছৰ। দ্বিতীয়তে উচ্চতা আছিল 7 হাত। প্ৰজাবোৰো বহুত শক্তিশালী আৰু পৰাক্ৰমী আছিল, সেই অনুপাতে মই শ্ৰেষ্ঠ। তোমাৰ কথাও মই শুনিলোঁ। এতিয়া কলিযুগে কোৱা, তুমি কেনেকৈ শ্ৰেষ্ঠ বুলি প্ৰমাণ কৰিছা, কোৱা। মহাদেৱৰ অনুমতি পোৱাৰ পিছত কলিযুগে প্ৰভুৰ চৰণত ধৰি প্ৰাৰ্থনা কৰিলে, জয় জয় কৃষ্ণ কৃপা মই মহেশ্বৰ যাৰ আজ্ঞাশিৰে বহে ব্ৰহ্মা হৰি হৰ। মই চকুৰ্ম আদি অংশ অৱতাৰ যাৰ ঈশ্বৰ কৃষ্ণক কোটি কোটি নমস্কাৰ।
ঈশ্বৰ কৃষ্ণক কোটি কোটি নমস্কাৰ। হে প্ৰভু, আপুনিয়ে স্বজনকৰ্তা, পালনকৰ্তা, সংহাৰকৰ্তা। আপুনি কৰ্ম অনুসাৰে ৰূপ লয় বেলেগ বেলেগ। গতিকে আপোনাৰ ওচৰত কথা কোৱাৰ মোৰ সাহস নাই। তথাপি আপুনি অনুমতি দিয়াৰ বাবে ক'বৰ বাবে সাহস কৰিছোঁ। ভুল হ'লে ক্ষমা কৰি দিয়ে যেন। মই ক'ব বিচাৰিছোঁ, সম্বন্ধত তেওঁলোক ডাঙৰ আৰু সন্মানীয়। মই নিজকে কেতিয়াও শ্ৰেষ্ঠ বুলি নকওঁ। আয়ুসতো মই সৰু, উচ্চতাটো সৰু। মোৰ ৰাজত্বকালৰ প্ৰজাৰ আয়ুস মাত্ৰ 100 বছৰ, উচ্চতা মাত্ৰ 3.5 হাত। কিন্তু আয়ুস, উচ্চতা ইত্যাদি বা বলৱান হোৱাৰ ওপৰত মানুহজন শ্ৰেষ্ঠ বুলি গণ্য কৰা নহয়। শ্ৰেষ্ঠ হ'ব লাগিলে জ্ঞান, বুদ্ধি, ভক্তিপৰায়ণ হ'ব লাগিব। মোৰ ৰাজত্বকালত জ্ঞান মাৰ্গেই হওক, বুদ্ধিৰ জৰিয়তে হওক, ভক্তি মাৰ্গেৰে হওক, বহুত ডাঙৰ ডাঙৰ কাম কৰি আছোঁ। মোক বহুতে মেচিন বুলিও কয়, ধৰ্মপৰায়ণ বুলি কয়। গতিকে মই আৰু বহলাই নকওঁ। ইমানতে এটি অপৰাধ ঘোষাৰে সামৰণি মাৰিছোঁ। কোটি কোটি ঘূৰ অপৰাধনীতে কৰোঁ আমি দুৰাশ। হে হৰি মোক দাস হেন মানি ক্ষমিও কৃপাময়। ৰাম ক্ষমিও কৃপাময়। প্ৰভু মহাদেৱে কলিযুগৰ নিয়ম, নীতি, আচাৰ, ব্যৱহাৰ, ভক্তিৰ যি আদৰ্শ দেখুৱালে, মই নথৈ আনন্দিত হ'লোঁ। সত্য তেতাৰ দাপৰ যুগক মহাদেৱে ক'লে, তোমালোকে মোক যি আদৰ্শ দেখুৱালা আৰু তোমালোকৰ কনিষ্ঠ ভাতৃয়ে যি আদৰ্শ দেখুৱালে, তাৰ পৰা মই উত্তৰ নিদিলেও তোমালোকে নিজেই বুজি পাইছা। গতিকে কনিষ্ঠ ভাতৃয়ে শ্ৰেষ্ঠ আসন গ্ৰহণ কৰিছে। আজিৰ পৰা কাজিয়া নকৰিবা। কলিযুগ শ্ৰেষ্ঠ বুলি মই ঘোষণা কৰিলোঁ। আনন্দ মনে নিজৰ কৰ্তব্য পালন কৰি থাকাগৈ। প্ৰভু ভগৱন্ত মহাদেৱে সমাধান দিয়াত তেওঁলোক কৈলাশৰ পৰা বিদায় ল'লে আৰু চায়ু ভাতৃয়ে আনন্দৰে নিজৰ কৰ্তব্য পালন কৰি থাকিল। আজি ইমানতেই সামৰণি মাৰিছোঁ।